নমস্কাৰ, এই মুহূৰ্তত জনাইছো সমগ্ৰ অসমবাসীৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। পুনৰ জাৰি কৰা হৈছে নতুন SOP, আহি পৰিছে কোভিডৰ চতুৰ্থ ঢৌ। মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰিছে নতুন SOP-ত। এফালে ভৰিব লাগিব 500 টকাৰ জৰিমনা যদি কোনোবাই মাস্ক পৰিধান নকৰে। এফালে কৰোণাৰ শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি দিল্লী চৰকাৰে নতুনকৈ SOP জাৰি কৰিছে। লগতে কেন্দ্ৰীয় চৰকাৰে 5খন ৰাজ্যলৈ জাননী প্ৰেৰণ কৰিছে কোভিড সম্পৰ্কে। পুনৰ দিল্লীত ভয়ংকৰভাৱে বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ, যাৰ বাবে বন্ধ হ'বলগীয়া হ'ব পাৰে দিল্লীৰ সকলো স্কুল কলেজ। আৰু দেশত 24 ঘণ্টাত কৰোণা আক্ৰান্ত হৈছে 2067 জনকৈ লোক। ইফালে মঙ্গলবাৰে আক্ৰান্তৰ সংখ্যা আছিল 1247 জন, আৰু অৰ্থাৎ 24 ঘণ্টাত প্ৰায় 66% বাঢ়িছে কৰোণাৰ সংক্ৰমণ। এই মুহূৰ্তত জনাইছে খুবেই গুৰুত্বপূৰ্ণ খবৰ, পুনৰ জাৰি কৰা হৈছে নতুন SOP, মাস্ক পৰিধান কৰাটো বাধ্যতামূলক, নতুবা বৰিব লাগিব 500 টকা পৰ্যন্ত জৰিমনা। আৰু পুনৰ জাৰি কৰা হৈছে কোভিডৰ নতুন SOP। মুহূৰ্তত জনাইছে খুবেই গুৰুত্বপূৰ্ণ খবৰ, দিল্লীত কৰোণাৰ উদ্বেগজনক গতি, দেহত বাঢ়িছে কৰোণা আক্ৰান্তৰ সংখ্যা। যোৱা 24 ঘণ্টাত 1000ৰ অধিক লোক আক্ৰান্ত দিল্লীত আৰু এজনৰ মৃত্যু। ৰাষ্ট্ৰীয় ৰাজধানী দিল্লীয়ে বুধবাৰে যোৱা 24 ঘণ্টাত দিল্লীত 1009টা নতুন কৰোণা আক্ৰান্তৰ ঘটনা নথিভুক্ত কৰিছে। এইটোৱে যোৱা 67 দিনৰ সৰ্বাধিক সংখ্যা। এই সময়ছোৱাত এজন কৰোণা ৰোগীৰ মৃত্যু হৈছে। ইয়াত পচিবিলিটি ৰেট 5.7% বৃদ্ধি পাইছে, য'ত কৰোণাৰ পৰা মৃত্যুৰ হাৰ 1.4%। ভাৰতে আজি 2067টা নতুন কৰোণা ৰোগী লাভ কৰিছে। ইফালে দিল্লীৰ স্বাস্থ্য বিভাগৰ তথ্য অনুসৰি কোভিডৰ ক্ষেত্ৰত ক্ৰমান্বয়ে হ্ৰাস হোৱাৰ পিছত দিল্লীত 11-18 এপ্ৰিলৰ ভিতৰত ইতিবাচকতাৰ হাৰৰ সৈতে নতুন সংক্ৰমণ বৃদ্ধি পাইছে। চৰকাৰী তথ্য অনুসৰি দিল্লীত কোভিডৰ ঘটনা বৃদ্ধি হোৱা সত্ত্বেও এতিয়ালৈকে মুঠ সক্ৰিয় ঘটনা 3%তকৈ কম হোৱাৰ বাবে চিকিৎসালয়ত ভৰ্তি হোৱাটো কম।